স্বাগতম এবাৰ এপিসিসিৰ সভাপতি ভূপেন বৰা মিসিং সকলৰ ৰোহত পৰিছে কিয়নো মিসিং সকলক সুৰান্ত অপমান কৰিছে মিসিং সকলৰ সংস্কৃতিক অপমান কৰিছে ভূপেন বৰাই ভূপেন বৰাৰ বিৰুদ্ধে এতিয়া বহু মিসিং দল সংগঠন গুজৰি উঠিছে ভূপেন বৰাক হেগ্ৰে ক্ষমা খোজাৰ দাবী জনায়েছে এই সমূহ মিসিং জনগোষ্ঠীয় দল সংগঠনসমূহে ভূপেন বৰা এতিয়া মিসিং জনগোষ্ঠীয় লোকৰ ৰোহত পৰিব লগা হৈছে মিসিং জনগোষ্ঠীয় সংস্কৃতিক অপমান কৰি এতিয়া সুৰান্তভাৱে অপমান কৰাৰ বাবে এতিয়া ৰোহত পৰিব লগা হৈছে ভূপেন বৰা মিসিং সকলৰ ৰিবি গাছেঙক ঘড়ীৰে গছকি এতিয়া ৰোহত পৰিছে ভূপেন বৰা মিসিং সকলক সুৰান্ত অপমান কৰিলে ভূপেন বৰাই মিসিং সকলৰ ৰিবি গাছেঙক গছকিলে ভড়ীৰে মিসিং সকলৰ সংস্কৃতিক অপমান কৰিছে ভূপেন বৰাই চাঙে চাঙে কংগ্ৰেছ যাত্ৰাৰ সময়ত মিসিং সকলক সুৰান্ত অপমান ভূপেন বৰাৰ এতিয়া চাঙে চাঙে কংগ্ৰেছে যি কাৰ্যসূচী লৈছিলে এই কাৰ্যসূচীত এতিয়া ৰোহত পৰিছে ভূপেন বৰা ৰিবি গাছেঙক ঘড়ীৰে গছকি চূড়ান্ত অপমান কৰিলে ভূপেন বৰাই এতিয়া ভূপেন বৰাৰ বিৰুদ্ধে গৰজি উঠিছে বহু দল সংগঠন ভূপেন বৰাক মিচিং ৰাইজৰ ওচৰত ক্ষমা খুজিবলৈ দাবী জনাইছে দাবী জনালে মিচিং জাতীয় দল সংগঠনে বহু মিচিং জাতীয় দল সংগঠনে এতিয়া গৰজি উঠিছে ভূপেন বৰাৰ বিৰুদ্ধে জোনাই সমষ্টিলৈ গৈ ওলোটাই মিচিং সকলকে অপমান কৰিলে ভূপেন বৰাই নগাঁও কুলিগাঁৱৰ প্ৰাক্তন গাঁওবুঢ়া উপেন কুলিৰ গৃহত ভৰিৰে গছকিলে ৰিবি গাছে ভূপেন বৰাৰ এই কাণ্ডত এতিয়া ক্ষোভত ফাটি পৰিছে মিচিংসকল মিচিংসকলক এতিয়া চূড়ান্ত অপমান কৰিলে ভূপেন বৰাই মিচিংসকলৰ ৰিবি গাছেঙক গছকিলে ভৰিৰে কংগ্ৰেছে এতিয়া লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলাইছে নিৰ্বাচনী প্ৰচাৰ বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছে চাহ জনগোষ্ঠীয় লোকৰ ঘৰলৈ গৈছে চাহ জনগোষ্ঠীয় লোকৰ উন্নয়নৰ কথা পাতিছে সমাজৰ কথা সাহিত্য সংস্কৃতিৰ কথা পাতিছে তাৰপাছত তিৱা স্বায়ত্তশাসিত লোকৰ শীৰ্ষ নেতাৰ সৈতে বহিছে তিৱা লোকসকলৰ বিষয়ে জানিব বিচাৰিছে তিৱা লোকসকলৰ সমস্যাৰ বিষয়ে বুজ লৈছে তাৰপাছত অসমৰ বিভিন্ন বৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কাষলৈ গৈছে এবাৰ মিচিংসকলৰ কাষলৈ গৈছিল মিচিংসকলৰ উন্নয়নৰ বাবে বিভিন্ন কাৰ্যসূচী হাতত লোৱাৰ উদ্দেশ্যে আনুষ্ঠানিকতাৰ আয়োজন কৰিছিল এই আনুষ্ঠানিকতাৰ আয়োজন কৰিবলৈ গৈ জোনাইৰ চিলাপথাৰত উপস্থিত হৈছিল আৰু চিলাপথাৰ এগৰাকী প্ৰাক্তন গাঁওবুঢ়াৰ ঘৰত এনেদৰে আপ্যায়ন কৰা হৈছিল আৰু এই আপ্যায়নত এই আনুষ্ঠানিকতাত অংশগ্ৰহণ কৰিবলৈ গৈ মিচিংসকলক এতিয়া চূড়ান্তভাৱে অপমান কৰিছে এইজন এ পি চি চিৰ সভাপতি ভূপেন বৰা এতিয়া ভূপেন বৰাৰ সকলোৱে মিচিং যিসকল মিচিং লোকসকলক সকলে এই অপমান অপমানক গৰিহণা দিছে সেইসকল মিচিং লোকে এতিয়া ভূপেন বৰাৰ বিৰুদ্ধে গৰজি উঠিছে ভূপেন বৰা শীঘ্ৰেই ক্ষমা খুজিবলৈ মিচিংসকলৰ ওচৰত ক্ষমা খুজিবলৈ দাবী জনাইছে শীঘ্ৰেই এই দাবী জনাইছে শীঘ্ৰেই ভূপেন বৰাই মিচিংসকলৰ ওচৰত ক্ষমা খোজক মিচিংসকলৰ পৰম্পৰা মিচিংসকলৰ সংস্কৃতিক অপমান কৰিছে ভৰিৰে গছকিছে ভূপেন বৰাই দৃশ্যমন কৰক আৰু এয়া হৈছে প্ৰাক্তন গাঁওবুঢ়াৰ প্ৰাক্তন গাঁওবুঢ়া উপেন কুলি নপাম কুলিগাঁৱৰ প্ৰাক্তন গাঁওবুঢ়া উপেন কুলি আৰু উপেন কুলিৰ গৃহত উপস্থিত হৈছিল ভূপেন বৰা আৰু দৃশ্যমন কৰক কিদৰে ভৰিৰে গছকিছে ভৰিৰে গছকিছে কেৱল ভূপেন বৰাই নহয় কংগ্ৰেছৰ বহু শীৰ্ষ নেতা আছিলে সেই শীৰ্ষ লোকসকলেও এনেদৰে ৰিবি গাছেঙক গছকিছে ৰিবি গাছেং কি সকলো মিচিং লোকসকলৰ আচলতে যি আবেগ জড়িত এক মিচিং বস্ত্ৰ এইখন ৰিবি গাছেং পৰম্পৰা সংস্কৃতি জড়িত হৈ আছে এইখন ৰিবি গাছেঙৰ লগত মিচিংসকলৰ আবেগ জড়িত হৈ আছে এইখন ৰিবি গাছেঙৰ লগত কিন্তু এনে এখন ৰিবি গাছেঙক ভৰিৰে মোহাৰিছে এ পি চি চিৰ সভাপতি এইজন ভূপেন বৰাই তাৰপাছত এতিয়া এই যি দৃশ্য দেখিছিল এই দৃশ্যৰ মিচিংসকলক অপমান কৰা পৰিলক্ষিত হৈছে যাৰ বাবে এতিয়া গৰজি উঠিছে পুনৰবাৰ দৃশ্য মন কৰক কিদৰে ৰিবি গাছেঙখনক গছকিছে এইজন কংগ্ৰেছৰ নেতাই কংগ্ৰেছৰ লোকসকলে এতিয়া বিভিন্ন প্ৰান্তত নিৰ্বাচনী প্ৰচাৰ চলাইছে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ বিভিন্ন আনুষ্ঠানিকতাৰ আয়োজন কৰিছে আৰু কিছুদিনৰ পূৰ্বে দেখা গৈছিলে বাগানে বাগানে কাৰ্যসূচী লৈ পেলাই চাহ বাগানৰ লোকৰ মাজলৈ গৈছিল চাহ জনগোষ্ঠীয় লোকৰ সমস্যাৰ বিষয়ে জানিবলৈ বিচাৰিছিল তেওঁলোকৰ কি প্ৰাপ্যৰ দাবী তেওঁলোকৰ সেই বিষয়ে আলোচনা কৰিবলৈ গৈ চৰকাৰখনক ক্ষুধাৰ সমালোচনা কৰা পৰিলক্ষিত হৈছিল কিন্তু এইজন ভূপেন বৰাই চৰকাৰখনক ক্ষুধাৰ সমালোচনা কৰিবলৈ যোৱা ভূপেন বৰাই চৰকাৰখনৰ কাৰ্যপথাক অতিক্ৰম কৰি যিসমূহ কাৰ্য কৰিম বুলি প্ৰতিশ্ৰুতি দিছে সেই প্ৰতিশ্ৰুতি পূৰণ কৰিবলৈ গৈ যিসকল জাতি জনগোষ্ঠী বৰ অসমৰ যিসকল জাতি জনগোষ্ঠী আছে সেই লোকসকলৰ কাষলৈ গৈ কিন্তু সেই তেওঁলোকৰে এতিয়া পৰম্পৰাক অপমান কৰা পৰিলক্ষিত হৈছে কিয়নো ভূপেন বৰাই এতিয়া মিচিংসকলৰ আবেগ জড়িত হৈ থকা এখন ৰিবি গাছেঙক ভৰিৰে মোহাৰি ওলাই আহিছে কিন্তু এই দৃশ্য
এই দৃশ্যত এতিয়া গৰজি উঠিছে সেইসকল মিছিং লোকসকল যিসকলে এই কাৰ্যক এতিয়া নিন্দা জনাইছে ভূপেন বৰাৰ এই কাৰ্যক গৰিহণা প্ৰদান কৰিছে আৰু শীঘ্ৰেই ভূপেন বৰাক মিছিংসকলৰ ওচৰত ক্ষমা খুজিবলৈ দাবী জনাইছে বিভিন্ন দল সংগঠনে জুদাই সমষ্টিলৈ গৈ উলুটাই মিছিংসকলকে অপমান কৰিলে ভূপেন বৰাই যাৰ বাবে এতিয়া মিছিং জাতীয় দল সংগঠনসমূহ গৰজি উঠিছে নপাম কুলিগাঁৱৰ প্ৰাক্তন গাঁওবুঢ়া উপেন কুলিৰ গৃহত অতিথি আপ্যায়ন কৰিছিল ভূপেন বৰাৰ সহ কংগ্ৰেছ দলটোক আপ্যায়ন জনাইছিল আৰু এই আপ্যায়ন জনোৱাৰ সময়তে এই ঘটনা সংঘটিত হৈছে মিছিংসকলৰ আবেগ জড়িত হৈ থকা এখন ৰিবি গাছেঙক গছকি ওলাই আহিছে এইজন ভূপেন বৰাই আৰু তাৰ পাছতে ভূপেন বৰাই এই কাণ্ডত এতিয়া ক্ষোভত ফাটি পৰিছে মিছিংসকল আৰু সকলোৱে একেমুখে এই কাণ্ডৰ ভূপেন বৰাৰ এই কাৰ্যক গৰিহণা জনাইছে নিন্দা জনাইছে লগতে শীঘ্ৰে মিছিংসকলৰ ওচৰত ক্ষমা খুজিবলৈ দাবী জনাইছে আমি মিছিংসকলৰ বিভিন্ন দল সংগঠনে এই ক্ষেত্ৰত ভূপেন কুমাৰ বৰাক এতিয়া প্ৰত্যাহ্বান জনাইছে আৰু ভূপেন কুমাৰ বৰাক গৰিহণা প্ৰদান কৰি শীঘ্ৰে দাবী জনাইছে দল সংগঠনৰ ওচৰত মিছিংসকলৰ ওচৰত ক্ষমা খুজিবলৈ আমি সেই মন্তব্য আছে মন্তব্য আগবঢ়াম কিন্তু তাৰ পূৰ্বে দেখাইছোঁ কিদৰে এই দৃশ্য মন কৰক কিদৰে ৰিবি গাছেঙৰ ওপৰত গছকিছে বহিছে তেওঁলোক ৰিবি গাছেঙৰ ওপৰত বহি তেওঁলোকে এনেদৰে মিছিং লোকসকলৰ সমস্যাৰ বুজ ল'বলৈ গৈছে মিছিং লোকসকলৰ সমস্যাৰ বুজ ল'বলৈ গৈ মিছিংসকলৰ মনৰ কথা জানিবলৈ গৈ চাঙে চাঙে অনুষ্ঠানৰ চাঙে চাঙে কাৰ্যসূচী লৈ আৰু মিছিংসকলৰ কাষলৈ গৈ এনেদৰে মিছিংসকলকে অপমান কৰিছে এতিয়া এইজন ভূপেন বৰাই জোনাই সমষ্টিত গৈ এতিয়া ভূপেন কুমাৰ বৰা এতিয়া এনেদৰে মিছিংসকলৰ ৰোষত পৰিব লগা হৈছে মিছিংসকলৰ সংস্কৃতিক অপমান কৰি এতিয়া ৰোষত পৰিব লগা হৈছে এ পি চি চিৰ সভাপতি ভূপেন বৰা আৰু এই সন্দৰ্ভত ভূপেন বৰাক দাবী জনাইছে কি দাবী জনাইছে দল সংগঠনৰ লোকসকলে আমি সেই ভাষ্য আছে ভাষ্য মিছিং সাহিত্য সভাৰ সভাপতি হিচাপে যোৱাকালি অৰ্থাৎ 14/2023 তাৰিখে আমাৰ জোনাই সমষ্টিৰ বিভিন্ন মিছিং অধ্যুষিত গাঁওবিলাকত অসম কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই ৰাজনৈতিক প্ৰচাৰ যিটো অভিযান চলাইছে তাত আমাৰ ক'বলগীয়া নাছিল কিন্তু মিছিং সংস্কৃতিক অপমান কৰাৰ যিখিনি অধিকাৰ মিছিং সংস্কৃতিক অপমান কৰাৰ অধিকাৰ এজন ৰাজনৈতিক নেতাৰ তেওঁ কংগ্ৰেছৰে হওক এ জি পিৰে হওক যিয়ে নহওক লাগে মিছিং সংস্কৃতিক অপমান কৰাৰ অধিকাৰ নাই মিছিং সংস্কৃতিৰ মূল্যবোধক উৎচাত কৰাৰ অধিকাৰ নাই মই অতি দুখেৰে আজি ক'বলৈ বাধ্য হৈছোঁ আমাৰ মিছিং যি ৰিবি গাছেং ৰিবিটো মিছিং মহিলাসকলে ব্যৱহাৰ কৰে গাছেংটো মিছিং পুৰুষসকলে ব্যৱহাৰ কৰে ৰিবি গাছেংটোক সেই মুহূৰ্তত ব্যৱহাৰ কৰে যেতিয়া মিছিং মানুহৰ কিবা বিপদ বিঘিনি ঘটে তেতিয়াই বিপদ বিঘিনিৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে ৰিবি গাছেংটোক মিছিং মানুহে ব্যৱহাৰ কৰে সেই এনেকৈ বিপদ সংকুলৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে ব্যৱস্থিত যিটো ৰিবি গাছেং বা ৰিবি গাছেংটো উৰণিলৈ এটাই কাৰণত আৰু এটা কাৰণত সেই কাৰণটো হ'ল যাতে কোনো শত্ৰুপক্ষই সহজে আক্ৰমণ কৰিব নোৱাৰে বা দেউভূতে পাব নোৱাৰে এনে এটা জনবিশ্বাস মিছিং জনগোষ্ঠীৰ আছে কিন্তু যোৱাকালি অৰ্থাৎ 14/2023 তাৰিখে আমাৰ মিছিং গাঁওবিলাকৰ চাংঘৰত উঠি মিছিং ৰিবি গাছেং যিটো ৰিবি গাছেঙক আমি আমাৰ যেতিয়া কিবা এটা হয় এইটো মিছিঙত ইয়ালগুদাক বুলি কয় প্ৰাণবায়ুটো যেতিয়া বাহিৰ হওঁ বুলি সেই হওঁৱাৰ মুহূৰ্তত এই ৰিবি গাছেংটোক ব্যৱহাৰ কৰিলে সেই প্ৰাণটো গুচি নাযায় আৰু তেওঁৰ আত্মাটো তেওঁৰ শৰীৰতে থাকি যায় এনে এটি আমাৰ সংস্কৃতিৰ এটা মূল যিটো ৰুট হিচাপে ব্যৱহাৰ কৰে এই ৰিবি গাছেংটোক পাৰি তেওঁ পীৰে হিচাপে পাৰি বহাৰ কোনো মানুহৰে অধিকাৰ নাই এই যে ভূপেন বৰাই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই যোৱাকালি মিছিং চাংঘৰত উঠি এই আমাৰ মূল্যৱান সংস্কৃতিৰ বাহক ৰিবি গাছেংটোক যে পীৰা হিচাপে ব্যৱহাৰ কৰিলে তাৰ বাবে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা ৰাজহুৱাভাৱে মিছিং জাতিৰ ওচৰত ক্ষমা খুজিব লাগিব যদি ৰাজহুৱাভাৱেই মিছিং জাতিৰ ওপৰত ক্ষমা নুখোজে মিছিং সংস্কৃতিক ধূলিচাপ কৰাৰ যিখিনি অপচেষ্টা সেই অপচেষ্টাৰ বাবে যদি
মিচিং জাতির ওর রাজভাবে ভূপেন বরাই ক্ষমা নুখুঁজে তেতিয়ালে ভূপেন বরাক সতর্কবাণী কইছো মিচিং সংস্কৃতিক অপমান করব কারণে মিচিং সংস্কৃতিক ধ্বংস করবর কারণে ভূপেন বরাই সভাপতিয়ে হোক সম্পাদকে হোক কোনো রাজনৈতিক দলের নেতাই হোক মুরব্বীয় হোক মিচিং গাঁত আহি মিচিং চাংঘরত উঠার অধিকার তো ভবিষ্যতে হেরুয়াব লাগিব এই সতর্কবাণী মই মিচিং সাহিত্য সভার সভাপতি হিসাবে অসম প্রদেশ কংগ্রেস কমিটির সভাপতি ভূপেন বরা এই সতর্কবাণী মই শুনাম। তার যে বিভিন্ন অনুষ্ঠান প্রতিষ্ঠান মিচিং রিবিকা আসলতে রিবিকা সিং বা এরক এই তো এই আমার সংস্কৃতির যেখানে মূল বাহক সংস্কৃতির মূল বাহক তো যেটু মূল্য আছে এই মূল্যবোধ আমি সম্মানীয় ব্যক্তিসকল এই মূল্যবোধ প্রদান করবর কারণে আমি এই রিবিকা সিং বা মিচিং এরককে সম্বর্ধনা জানাও অর্থাৎ আমার মিচিংর সংস্কৃতির যেখানে সম্মান আছে এই সম্মানখিন আমি সম্মানীয় ব্যক্তিবিলাকক আগবঢ়াও সম্বর্ধনা জানাই তেখেতসকলক আগবঢ়াও কিন্তু মই অতি দুখেরে কব লাগিব যে ডক্টর হেমহরি পেগু মিচিং সন্তান মিচিং সন্তান হিসাবে মিনিমাম নিম্নতম মিচিং রিবিকাসংর যে মূল্য আছে সেই মূল্যটো উপলব্ধি করব লাগিছিল যদিহে মিচিং রিবিকাসংটে ইয়ার যে মূল্য এই মূল্যটোরে এই মূল্যটোর যদি মূল্য সম্মান এইখিন আমি ডাঙর ডাঙর রাষ্ট্রপতিয়ে হোক প্রধানমন্ত্রী হোক কোনোবা আই এস অফিসারে হোক সকলক আমি যে এই রিবিকা সেংটু দি যে সম্বর্ধনা জানাও এই সম্বর্ধনা জানাটো হল আমার সংস্কৃতির যেখানে মহত্ব এই সংস্কৃতির মহত্বক আমি তেখেতসকলক দেখাও তাকেই মিচিং সন্তান হিসাবে ডক্টর হেমহরি পেগুয়ে যদি উপলব্ধি করব নাজানিলে তেতিয়ালে ডক্টর হেমহরি পেগুয়ে নিজক মিচিং সন্তান হিসাবে চিনাকি দিয়ার পর এই চিনাকি দেওয়ার যেখানে অধিকার এই অধিকারটুক খর্ব করেছে বলে নিজে ঘোষণা করবেন।